Okay, so hello everyone and welcome to Pariksha Mitra. সকলো পৰীক্ষা মিত্ৰৰ আগত স্বাগতম জনাইছো and যেকিটা আমি previous PYQ series start কৰিছিলো আজি হ'ব ইয়াৰ next part number 18 19 নম্বৰ part so ইয়াৰ আগৰ part কিটা চাব তাতে অলৰেডি বহু কিটা important GK question discuss কৰা হৈছে যিবোৰ আপোনালোকে এক্সামত ডাইৰেক্ট পাই যাব so গোটেই সিৰিজটো সিৰিয়ালি চাব যিসকলে আজি প্ৰথমবাৰৰ বাবে এই ক্লাছটো চাই আছে ইয়াৰ ডেসক্ৰিপচন চেক কৰিব তাত অলৰেডি লিংক এটাচ আছে প্লেলিষ্টৰ লিংক এটাচ আছে তাৰ পৰা গৈ সিৰিয়ালি চাই ল'ব পাৰিব বাকি সকলোৰ খবৰ খাতি কেনে আজি অলৰেডি অলপ লেট হৈ গৈছে সো পলম নকৰাকৈ আমি ষ্টাৰ্ট কৰি আছো just a few seconds এবাৰ অলপ সময় দিব মোক just টেলিগ্ৰাম আৰু WhatsApp গ্ৰুপত শেয়াৰ কৰি দিও and then we are starting okay ঘৰ উচ্ছেদ হ'ব কিয় very good evening সকলো so let's start okay let's go what go let's start ready সকলো answer কৰিবলৈ সকলো ready yes or no সোনকালে কৈ দিয়া okay আৰু 30 টা মান question আছে সকলো correct answer কৰিবলৈ attempt কৰিবলৈ চেষ্টা কৰিব correct হয় নহয় পিছৰ কথা okay so first question the program make in India started in make in India কেতিয়া আৰম্ভ হৈছিল 2022 2014 সেপ্টেম্বৰত 2014 জানুৱাৰী 2016 সেপ্টেম্বৰত মেক ইন ইণ্ডিয়া প্ৰজেক্ট কেতিয়া আৰম্ভ হৈছিল 2014 বৰ্ষত আৰম্ভ হৈছিল আমি সকলোৱে জানো ৰাইট মেক ইন ইণ্ডিয়া প্ৰজেক্ট 2014 বৰ্ষত আহিছিল বিজেপি চৰকাৰ অহাৰ পিছত এতিয়া কোনটো সেপ্টেম্বৰত আছিল নে জানুৱাৰীত আছিল জানুৱাৰীটো নহয় সেপ্টেম্বৰত আছিল অপচন বি ইজ দা কাৰেক্ট আনসাৰ সেপ্টেম্বৰ 2024 বৰ্ষত মেক ইন ইণ্ডিয়া প্ৰজেক্ট আৰম্ভ হৈছিল ওকে সকলোৰ বি আনসাৰ আহিছে 2016 নহয় 2014 okay so option B is the correct answer okay option B is the correct answer make in India project start কৰা হৈছিল 2014 বৰ্ষত and September yes 25th of September 2014 বৰ্ষত make in India project started by Narendra Modi okay it was launched during 12th 5-year planning in India so খুদিব পাৰে কোনটো প্লেনিংৰ অধীনত লঞ্চ হৈছিল 12th পঞ্চবৰ্ষীয় পৰিকল্পনাৰ অধীনত okay easy asile moving to next which country won women's Asian champions hockey trophy okay Asian champions hockey trophy 2023 বৰ্ষত কোনে জিকিছে which country won women's Asian champions hockey trophy India Japan Bangladesh China okay 2024 বৰ্ষটো সেম আনসাৰ হ'ব right হন্দিৰ আমাৰ এশিয়ান কি হইছে এশিয়ান চ্যাম্পিয়ন্স ট্রফি এশিয়ান গেমস নহয় yes India is the correct answer hockey 2024 বৰ্ষটো আমাৰ সেম ইন্ডিয়া জিকিছে ওকে সো মনত ৰাখিব ইম্পৰ্টেন্ট হয় ইন্ডিয়া is the correct answer ধুনিয়া okay চলো next hockey 2008 India okay Aditi Swami who was seen in news plays which sport Aditi Swami কোনটো নিউজৰ লগত জড়িত আনসাৰ কৰিবলৈ চেষ্টা কৰক Aditi Swami golf tennis badminton archery কোনটোৰ লগত জড়িত Aditi Swami archery yes ধনুৰ্বিদ option D is the correct answer archery Aditi Swami Aditi Swami okay and Aditi Swami becomes the first Indian এই কারণে কিয় কোয়েশ্চনটো উঠাইছে ইম্পর্টেন্ট এই কারণে যে first Indian to clinch individual world title at world archery championships এই কারণে ইম্পর্টেন্ট হয় okay 17 years old আসলে Aditi তো মনত ৰাখিব women's event Berlin okay what is the name of the first indigenously developed light combat helicopters LCH ভাৰতত সম্পূৰ্ণভাৱে ভাৰতত নিৰ্মিত indigenously ইয়াৰ নাম কি আছিল প্ৰতাপ প্ৰচণ্ড প্ৰকাশ বায়ু নাম কি আছিল ইয়াৰ what is the correct answer নাম কি আছিল okay so answer কৰক ভাৰতত বনোৱা হেলিকপ্টাৰখনৰ নাম কি বায়ু নহয় প্ৰচণ্ড
অপশন বি ইজ দ্য কারেক্ট আনসার ইয়াৰ নাম কি হয় এই যিখন হেলিকপ্টাৰ দেখা পাইছে প্ৰচণ্ড হয় প্ৰচণ্ড ওকে কোনে ডেভেলপ কৰিছিলে বা কোনটো অৰ্গানাইজেশ্যন বনাইছিলে HAL ওকে সো মনত ৰাখিব সুধিব পাৰে কোনটো কোম্পানী বনাইছে HAL কোম্পানী বনোৱা হয় ওকে হিন্দুস্তান এৰোনটিক্স লিমিটেড বনাইছে কমপ্লিটলি ইন ইণ্ডিয়া okay who is the winners of Australian Open 2025 women's singles title important question hoy current affairs question hoy star mari lobo azir question of the day protidon eta ami question of the day boli declare koru so azir question of the day etu hoy who is the winner of the Australian Open 2025 women's single title kone jikisile Aranya Elena Iga Madison kone jikise ADRE 3.0 ulabo na yes most expected জুন জুলাই নহয় নৱেম্বৰ ডিচেম্বৰত আহি যাব কাৰণ 2026 বৰ্ষত ইলেকশ্যন আছে সো আহিবই কিয় চিন্তা কৰি আছে ওকে ইলেকশ্যনৰ আগত এটা ভেকেন্সি আহিব প্ৰতি বছৰ আহে লাগিলে এইটো ষ্টেটৰ হোক বা চেণ্টাৰৰ হোক ওকে হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ 2025 বৰ্ষৰ অষ্ট্ৰেলিয়ান ওপেন কোনে জিকিছে আৰু এনসাৰ মই এটা দুটাহে কাৰেক্ট দেখিছো মেডিসন ৰাইট অপশন ডি ইজ দ্য কাৰেক্ট আনসাৰ 2025 বৰ্ষৰ মেডিসন কিস ওকে তো এইজনী জিকিছিলে মহিলা উইমেন ক্যাটাগৰীত জিকা ইউএছ এৰ হয় খুদিব পাৰে মেডিসন কিস কোনখন দেশৰ হয় ইউনাইটেড ষ্টেটছ অফ আমেৰিকাৰ হয় তেও বাকি সিঙ্গেল ক্যাটাগৰী সাইজক আজিৰ গ্ৰ্যান্ড স্ল্যাম বুলি কোৱা হয় ৰাইট গ্ৰ্যান্ড স্ল্যামৰ সিঙ্গেল যেটো আছে সিঙ্গেলটো আজি কৰাই আছো ডাবলটো নেক্সটত কৰাই দিম 2025 ত জেনাৰেল গ্ৰ্যান্ড স্ল্যাম সিঙ্গলস চ্যাম্পিয়নশিপ চাৰিটা হয় আমাৰ ৰাইট এটা হৈছে US Open বা Australian Open French Open Wimbledon Open US Open টোটাল চাৰিখন ঠাইত হয় চাৰিখন ঠাইৰ নাম আছে তো ইয়াতে আমাৰ মেন কোনে জিকিছে ৰানাৰ আপ কোন আছিল এটো হৈছে ফিমেল কোনে জিকিছিলে ফিমেলৰ লগত ৰানাৰ আপ কোন আছিল তো অস্ট্রেলিয়ান ওপেন 2025 বৰ্ষত জিকিছে জেনিক স্কিনাৰ ৰানাৰ আপ আছিল আলেকজান্ডাৰ জেভৰেভ ৰাইট জেভৰেভ French Open Carlos Alcaraz Jannik Sinner আছিল ইয়াৰ রানার আপ মত ৰাখিব ভেরি ইম্পর্টেন্ট টপিক হয় ডাইরেক্টলি এক্সামত উঠায় এসএসসি হোক রেলওয়ে হোক আৰু আমাৰ অসমৰ এক্সাম হোক মোস্ট এটা ইম্পর্টেন্ট টপিক Wimbledon again Jannik Sinner ওকে Carlos Alcaraz আৰু US Open এতিয়ালৈকে হোৱা নাই এটো নৱেম্বৰত হ'বগে ৰাইট সো টু বি ডিসাইডেড টিবিডি লিখা আছে একে অস্ট্রেলিয়ান ওপেন আকৌ ফিমেল ক্যাটাগৰীত সিঙ্গল মেডিসন এটো কোৱেশ্চন বনাইছিলো মই ওকে আৰিনা সাবেলেঙ্কা ইয়াৰ রানার আপ আছিল কোকো জিকিছে আমাৰ ফ্ৰেঞ্চ ওপেন কোকো আৰিনা সাবেলেঙ্কা আকৌ ইয়াতে ৰানাৰ আপ ইগা স্ৱেটেক উইম্বলডন জিকিছে আৰু ইয়াত আমান্ডা এনিসমোভা এজনী কি আছিল ৰানাৰ আপ আছিল সো মনত ৰাখিব ইজিলি মনত ৰাখিব পাৰে চাও কেনেকৈ মনত ৰাখিম আমি জেনিক সিনাৰ আৰু জেনিক সিনাৰ দুটা জেনিক সিনাৰে জিকিছে নহলে তো আমাৰ আধা কামটো ইয়াতেই শেষ জেনিক সিনাৰ দুটা যদি জিকি গৈছে এটা হৈছে অস্ট্রেলিয়ান আৰু উইম্বলডন বাকি ফ্ৰেঞ্চ এজনৰ নাম মনত ৰাখিব লাগে কাৰ্লছ ফ্ৰেঞ্চ হয় বা ফ্ৰেঞ্চৰ কাৰ এনেকৈ মনত ৰাখিব পাৰে ফ্ৰেঞ্চৰ কাৰ ওকে ৰানাৰ আপ প্ৰায় নুখুৰে ম্যাক্সিমাম চ্যাম্পিয়নছ খুৰে সো যদি চাব মনে চাই যাব পাৰে ইয়াতে আমাৰ মেডিসন কোকো আৰু ইগা তিনিজনী জিকিছে আৰু বাকিটো এতিয়া হ'ব লগা আছে নেক্সট ওকে ইম্পৰ্টেন্ট হয় সো স্ক্ৰিনশ্বট মাৰি ল'ব লাগে ইলেকশ্যনৰ আগতে নটিফিকেশন আহিলে এক্সাম হ'ব না হ'ব মানে এটো কোড অফ কন্ডাক্ট লগাৰ আগতে দিব কোড অফ কন্ডাক্ট লাগিলে তো এনাউন্স কৰিব নোৱাৰে তো হিয়টো চালাক হয় ন পলিটিশিয়ান কিটা চালাক নহয় জানো হিয়টো অলৰেডি জানে হিয়টো প্ৰসেস যে কোড অফ কন্ডাক্ট লাগিলে একো ওলাব নোৱাৰে একো নটিফিকেশন দিব নোৱাৰে তাৰ আগতে ওলাই দিব হিয়টি তো এটো স্ক্ৰিনশ্বট মাৰি ৰাখি দিয়ক এক্সামত ইম্পৰ্টেন্ট হয় লিখি দিব এটো হৈছে 2025 ৰ গ্ৰ্যান্ড স্ল্যামৰ সিঙ্গল ডাবল চ্যাম্পিয়নশিপ অহাকালি দেখাম গুটেই লিষ্ট ওকে চলো নেক্সট কামবেক কৰি আছে কোনোবাই মনে মনে কোনে কামবেক কৰি আছে ইটস টাইম টু কামবেক 2025 বৰ্ষৰ কামবেক কৰিব লগিয়া বছৰ একচুয়ালি ওকে হুইচ ইন্ডিয়ান স্টেটস টপড দ্য মেডেল টেলি ইন 7th Khelo India Youth Games 7th Khelo India Youth Games 2025 বৰ্ষতে হোৱা কারেন্ট অ্যাফেয়ার্সৰ কোৱেশ্চন হয় কোনে জিকিছে কোনখন ৰাজ্য টপত আছিল হাইয়েস্ট এক নম্বৰত কোনটো আছিল 7th Khelo India Youth Games কোনে জিকিছে এবাৰ 2025 বৰ্ষত Maharashtra yes Maharashtra is the correct answer option C Maharashtra
7th খেলো ইণ্ডিয়া ইউথ গেমছ জিকিছিলে এণ্ড ক'ত হৈছিলে কোনখন দেশ নহয় সৰি আমাৰ ৰাজ্যৰ কোনখন ৰাজ্যই হোষ্ট কৰিছিলে হোষ্ট কাউন্ট্ৰি আহে হোষ্ট ষ্টেট কোনখন ৰাজ্যত হৈছিলে এইবাৰ খেল 7th খেলো ইণ্ডিয়া বিহাৰত হৈছিলে বিহাৰত মনত ৰাখিব বিহাৰে হোষ্ট কৰিছিলে জিকিছে মহাৰাষ্ট্ৰ ওকে এটো আছিলে খেলো ইণ্ডিয়া ইউথ গেমছ আমাৰ নৰ্থ ইষ্টত এই বছৰ ৰাইট নৰ্থ ইষ্টত ষ্টেট সমূহত এইবাৰ আমাৰ খেলো ইণ্ডিয়া ইউনিভাৰ্চিটি গেমছ KIYG হৈ গৈছে ৰাইট চকুৰিব পাৰে 2024 বৰ্ষত হৈছিলে ৰাইট নৰ্থ ইষ্টত হৈছিল নৰ্থ ইষ্টাৰ্ণ ষ্টেটত খেলো ইণ্ডিয়া ইউনিভাৰ্চিটি গেমছ 2024 কোনটো ইউনিভাৰ্চিটি টপ মাৰিছিলে মনত আছে নাই পৰুৱা ADRE সময়ত কৰাইছিলো চণ্ডীগড় ইউনিভাৰ্চিটি ওকে চণ্ডীগড় ইউনিভাৰ্চিটি টপ কৰিছিলে চণ্ডীগড় ইউনিভাৰ্চিটি এতিয়া নেক্সটটো হ'ব লগা আছে এতিয়ালৈকে হোৱা নাই নৱেম্বৰত তাকে হ'বগৈ ওকে তো মনত ৰাখিব ইম্পৰ্টেণ্ট হয় চণ্ডীগড় ইয়েছ নৰ্থ ইষ্টাৰ্ণ ষ্টেট ষ্টাৰ্ট হৈছিল গুৱাহাটীৰ পৰা ৰাইট আমাৰ অসমৰ গুৱাহাটীৰ পৰা আৰম্ভণি হৈছিলে তো হোষ্ট ষ্টেট আছিলে বিহাৰ এইটোৰ মহাৰাষ্ট্ৰ জিকিছিলে ৰানাৰ আপ আছিলে হাৰিয়ানা 2 নম্বৰত ইউথ গেমছত 3rd প্লেচত আছিলে ৰাজস্থান গোটেই লিষ্ট দিয়া আছে ধুনীয়াকৈ এনেকৈ পঢ়িলেহে মজা লাগে এটা ওপৰে পঢ়ি চালে কিনো মজা পায় ৰাইট কোনে শ্যালো ষ্টাডি কৰি কোনে ভাল পায় আৰু ডিপ ষ্টাডি কৰি কোনে ভাল পায় হেপী বাৰ্থডে ৰাজ ছাৰ মোৰ বাৰ্থডে কেতিয়াবাই গ'ল জুন মাহত এতিয়া বাৰ্থডে উইশ কৰি কি লাভ আছে ন ওকে ডিপ ষ্টাডি কৰি কোনে ভাল পায় চাও এবাৰ মানে শ্যালো ষ্টাডিটো ঢেৰ চেনেল পাই যাব ৰাইট এইটোৰ এনসাৰ এইটো হয় নেক্সট কুৱেশ্যন এইটোৰ এনসাৰ এইটো হয় নেক্সট কুৱেশ্যন আৰু তেওঁলোকে এক্সপ্লেইন কৰিব নিবিচাৰে ডিপ ষ্টাডি কাৰ ফেভৰেট হয় যে এটাৰ লগত আৰু 4টা বস্তু আমি আৰু ডিপ ষ্টাডি কৰিলে লাভটো কি হয় কাৰণ এটা বস্তুৰ লগত আৰু 4টা বস্তু ডিসকাস কৰিব পাৰো তেতিয়া আমাৰ মনত আমাৰ বেছিকৈ থাকে মুখস্থ কৰিব নালাগে তেতিয়া মুখস্থ বিদ্যা যেতিয়া আমাৰ নালাগে জাস্ট ৰিলেট কৰি আমি মনত ৰাখিব পাৰি দাদা ইছান ডেকা দাদা মই আসাম পুলিচৰ ৰিটাৰ্ণ আপোনাৰ ক্লাছ কৰি পাছ কৰিছোঁ ভেৰি গুড ইছান এটা ফাইনেল লিষ্টত নাম লৈ আহা ওকে আৰু ইয়াতে মাতি দিম তেতিয়া সকলোৰ সন্মুখতে বাকি যিসকলে ইয়াৰ পৰা অসম পুলিচ পাছ কৰিছে ঢেৰ অসম পুলিচৰ এটো মই মানে ডাইৰেক্টলি ক'ব পাৰো অসম পুলিচৰ যদি 100% সিলেকশন হৈছে তাৰে 80% কেৱল পৰীক্ষা মিত্ৰৰ পৰা দিছো মই আৰু এটো কোনেও মানা কৰিব নোৱাৰে যোনে সিলেকশন পাইছে যদি কোনোবাৰ আশে-পাশে আছে একবাৰ খুদি চাব কাৰ পৰা পঢ়িছিলে অসম পুলিচত ABUB বা SI হোক কাৰ পৰা পঢ়িছিলে এবাৰ খুদি চাব এটাই নাম মুখত আহিব হিহঁতৰ ওকে সো 4th খেলো ইণ্ডিয়া ইউনিভাৰ্চিটি গেমছ যেটো 2024 বৰ্ষত হৈ গৈছিলে অলপ আগতে ডিসকাস কৰিলো আমি চণ্ডীগড় ইউনিভাৰ্চিটি জিকিছিলে হোষ্ট ৰিজিয়ন ইভেন্ট ষ্টাৰ্ট হৈছিলে আমাৰ নৰ্থ ইষ্টৰ ষ্টেট সমূহত এটো 2025 বৰ্ষত এতিয়ালৈকে আৰম্ভ হোৱা নাই আৰম্ভ হ'ব হোষ্ট এডিশন 5th খেলো ইণ্ডিয়া ইউনিভাৰ্চিটি গেমছ লোকেশন এবাৰ কোনখন ষ্টেটে হোষ্ট কৰিব ৰাজস্থান জয়পুৰ ৰাজস্থান ওকে ভেৰি গুড সো মনত ৰাখিব এইবাৰ হোষ্ট ষ্টেটটো আমি মনত ৰাখিব পাৰি আৰু এতিয়া উইনাৰ এতিয়ালৈকে ডিক্লেয়াৰ হোৱা নাই যেহেতু খেলখনেই হোৱা নাই এতিয়ালৈকে সো উইনাৰটো আৰু কেনেকৈ কম আমি তেতিয়া এইবাৰ ৰাজস্থানৰ জয়পুৰত হ'ব ইউনিভাৰ্চিটি গেমছ আৰু অলৰেডি হৈ গৈছে ইউথ গেমছ অলৰেডি হৈ গ'ল বিহাৰত হৈ গ'ল আৰু আমি উইনাৰ পাইছোঁ মহাৰাষ্ট্ৰ বিষ্ণু শৰ্মা কোনটোৰ লগত জড়িত তলত 4খন কিতাপৰ নাম দিছে বিষ্ণু শৰ্মাৰ কিতাপ কোনখন জংগল বুক পঞ্চতন্ত্ৰ দ্য চিটি অফ জয় দ্য হোৱাইট টাইগাৰ বিষ্ণু শৰ্মাৰ কোনখন কিতাপ অপশন বি পঞ্চতন্ত্ৰ ইয়েস ইজি হয় এটো পুৰণি কিতাপসমূহৰ পৰা খুদে ৰাইট মই বাৰে কো পুৰণি কিতাপ এক্সামত যোৱাৰ আগতে পুৰণি কিতাপৰ গোটেই লিষ্ট চাই যাব অলৰেডি দিছিলো চাগে বহুত আগতে এবাৰ আৰু কৰাইও দিম পুৰণি যিমান কিতাপ আছিলে কালিদাসৰ ওকে বানভট্ট আটাই কিতাপ চাই যাব এটা কোৱেশ্যন মেক্স অফ দা চান্স থাকে এটা কোৱেশ্যন উঠাই দিব যেনেকৈ এনেকৈ এইটো কোৱেশ্যন ওকে শশী থাৰুৰৰ কিতাপ কোনখন হয় শশী থাৰুৰৰ কিতাপ An Era of Darkness Beyond Time, Drain of Wealth, Midnight Children. কোনখন হয় Okay, so what is the correct answer? শশী থাৰুৰ নহয় শশী থাৰুৰ Okay, কোনখন হয় কমেন্ট কৰিব সকলোৱে শশী থাৰুৰৰ ইংলিছ চাইছেনে শশী থাৰুৰে যেতিয়া ইংলিছ কয় নেক্সট ডিকশনাৰী লৈ বহিব লাগিব খাতাৰনাক বকেব ইউজ কৰে ওকে খাতাৰনাক বকেব ইউজ কৰে
Okay, so what is the correct answer? An era of darkness. Shashi Tharoor. Okay, and drain of wealth, right? Drain of wealth কাৰ হয়? এখন দেখা যেন লাগিছে পুৰণি কিতাপ হয়। Drain of wealth, hint দিও নে? Drain of wealth কাৰ আছিলে? Hint লাগে নে? Drain of wealth কাৰ আছিলে? Hint দিব লাগে। Grand old man of India বুলি কোৱা হয় তেওঁক। Grand old man of India, drain of wealth. Grand old man of India বুলি কোৱা হয় তেওঁক। কোন হয়? দাদাভাই নৌৰোজী। Yes, drain of wealth কাৰ হয়? দাদাভাই নৌৰোজী। দাদাভাই নৌৰোজী। Midnight children কাৰ হয়? Midnight children, ইয়াৰো হিন্ট লাগিব নেকি? Midnight children কাৰ আছিলে? সলমান। ওকে, সলমান খান হিন্ট দি দিলোঁ। সলমান খানটো হিৰো হয়, কিন্তু নামটো সেম হয়, ফাৰ্ষ্টৰ লেটাৰটো সেম হয়। সলমান ৰাছিদ, ৰাইট? ইয়েছ, মিডনাইট চিলড্ৰেন, সলমান ৰাছিদ। সলমান মনত ৰাখিলে হ'ল, সলমান ৰাছিদ। ওকে, মিডনাইট চিলড্ৰেন। ওকে, চ' শশী থাৰুৰৰ আৰু কিছুমান ইম্পৰ্টেণ্ট কিতাপৰ লিষ্ট মই ইয়াতে দি দিছোঁ, চাই যাব এবাৰ সময় পালে। এৰা অফ ডাৰ্কনেছ, অ'কে, ইগনোগ্লৰিয়াছ এম্পায়াৰ, হোৱাই আই এম হিন্দু, দ্য হিন্দু ৱে, ইণ্ডিয়া ফ্ৰম মিডনাইট টু মিলেনিয়াম এণ্ড বেয়ন, এইটো প্ৰায়ে সোধে। ইণ্ডিয়া ফ্ৰম মিডনাইট টু মিলেনিয়াম এণ্ড বেয়ন কাৰ কিতাপ হয়? দ্য বেটেল অফ বিলঙিং, আৰু এটা ইম্পৰ্টেণ্ট, এইটো সোধে এক্সামত, আহিছে অলৰেডি SSCৰ এক্সাম সময়ত। পেক্স ইণ্ডিয়া, নেহৰু দ্য ইনভেনশ্যন অফ ইণ্ডিয়া, দ্য গ্ৰেট ইণ্ডিয়ান নভেল, অ'কে, শ্ব' বিজনেছ, দ্য পেৰাডক্সিয়েল প্ৰাইম মিনিষ্টাৰ, 2018 বৰ্ষত অহা, ৰাইট? মোদীৰ ওপৰত লিখা। ক্ৰিটিক অফ নৰেন্দ্ৰ মোদীক ক্ৰিটিক কৰিছিলে, ক্ৰিটিচাইজ কৰিছিলে তাতে। ত' মনত ৰাখিব, ইম্পৰ্টেণ্ট, গোটেই ইম্পৰ্টেণ্ট লিষ্ট দি দিছোঁ। দ্য বুক গুলিভাৰ্ছ ট্ৰেভেলছ ৱাজ ৰিটেন বাই, গুলিভাৰ ট্ৰেভেল কাৰ আছিলে? শশী থাৰুৰ, চাৰ্লছ ডিকেন্স, আলেকজেণ্ডাৰ ডুমাছ, জনাথন ছুইফ্ট। গুলিভাৰ্ছ ট্ৰেভেলছ কাৰ আছিলে কিতাপখন? ফেমাছ। PDF ক'ত দিয়ে এইবোৰ? এপত এড হ'ব, ৰাইট? বহুত 4-5টা ক্লাছত অলৰেডি এড হোৱা নাই। লেটছ চি, আজি ৰাতি এড কৰি দিম। পৰীক্ষা মিত্ৰ এপ ইনষ্টল কৰি দিব, তাতে YT ছেকশ্যনত পাই যাব। YT PDF বুলি এটা ছেকশ্যন আছে তাতে। চ' কাৰ হয়? গুলিভাৰ্ছ ট্ৰেভেল জনাথনৰ হয়, জনাথন ছুইফ্টৰ হয় গুলিভাৰ্ছ ট্ৰেভেল। অ'কে, চ' যিসকলে JAA কোৰ্চত এনৰোল কৰিব বিচাৰে, এনেকৈ ধুনীয়াকৈ ষ্টাডি কৰিব বিচাৰে, অলৰেডি আমাৰ ইণ্ডিয়ান হিষ্ট্ৰী পৰ্চনটো কেৱল 10টা ভিডিঅ' দিছোঁ মই। এই 10টা ভিডিঅ' যদি চাই যায় আৰু ইণ্ডিয়ান হিষ্ট্ৰীৰ ওপৰত যদি কুৱেশ্যন আহিছে আৰু যদি এক্সামিনাৰে বাহিৰত ছেট কৰিব পাৰিছে, তেন্তে আহি মোক ক'ব। এই 10টা ক্লাছ চাই গ'লে ইণ্ডিয়ান হিষ্ট্ৰীৰ পৰা 4-5টা কুৱেশ্যন আহিব, গোটেই 4-5টা কুৱেশ্যন 100% কৰিব পাৰিব। এনেকৈ গোটেই ধুনীয়াকৈ নোটছ দিয়া হৈছে, কনচেপ্ট ৱাইজ বুজোৱা হৈছে, আৰু একেবাৰে নহয় যে ঢেৰ নোটছ দি দিছোঁ, একেবাৰে লিমিটেড নোটছ, একেবাৰে এক্সাম অৰিয়েণ্টেড। অ'কে, তো ইণ্ডিয়ান হিষ্ট্ৰী অলমষ্ট ডান। তো যিসকলে এতিয়াও জইন কৰিব মন আছে কৰিব পাৰে। ইয়াৰ PDF পাই যাব, প্ৰিণ্টেবল ফৰ্মেটত প্ৰিণ্ট কৰি ল'ব পাৰিব, আৰু প্ৰিভিয়াছ ক্লাছবোৰ ৰেকৰ্ডেড পাই যাব। অহাকালি পৰহিৰ পৰা আমাৰ ইণ্ডিয়ান হিষ্ট্ৰী শেষ, ইণ্ডিয়ান পলিটি ষ্টাৰ্ট কৰিম। ইণ্ডিয়ান পলিটি মষ্ট ইম্পৰ্টেণ্ট হয়, ডাইৰেক্টলি দেখা পাই আছে PYQত। ইণ্ডিয়ান ইম্পৰ্টেণ্ট আৰ্টিকেলৰ ওপৰত কুৱেশ্যন আহি আছে, এমেণ্ডমেণ্টছৰ ওপৰত কুৱেশ্যন আহি আছে। সেই গোটেইবোৰৰ ধুনীয়াকৈ ষ্টেপত ষ্টাডি কৰা হ'ব ইন এ ষ্ট্ৰাকচাৰেল ৱে। অত বিচাৰি ফুৰিব নালাগে, টাইম ৱেষ্ট কৰি লাভ নাই। এটা ঠাইতে ওৱান ষ্টপ সলিউশ্যন হয় ফৰ JAA। বাকী যিসকলে লৈছে তেওঁলোকৰ পৰা ফিডবেকো, অপেন ফিডবেক মই এৰি দিছোঁ। যিসকলে লৈছে তেওঁলোকক সুধি লওক, ইয়াতে বহুতে আছে কমেণ্ট ছেকশ্যনত লোৱাসকলে। অ'কে, চ' কেনেকৈ পাইছে কোৰ্চটো? ইংলিছ পাই যাব, ইংলিছৰ ক্লাছ চলি আছে, 1 word ছাবষ্টিটিউশ্যন চলি আছে, GK চলি আছে, কম্পিউটাৰ এতিয়ালৈকে ষ্টাৰ্ট হোৱা নাই। এপ্টিটিউডৰ মই মেথছৰ অলৰেডি ৰেকৰ্ডেড ভিডিঅ' আপলোড কৰাই দিছোঁ, এছামিজ বাকী আছে। চ' এতিয়াও জইন কৰিব পাৰে, বেছি দিন হোৱা নাই, মাত্ৰ 1 weekহে হৈছে ষ্টাৰ্ট হোৱা। এতিয়াৰ পৰা যদি একেলগতে চলি যায় নিশ্চয় চিলেকশ্যন পাব, আৰু নিজে হাৰ্ড ৱৰ্ক কৰিব লাগিব। এনে নহয় যে আমি বেষ্ট অফ দ্য বেষ্ট নোটছ দিছোঁ, কিন্তু যদি নিজে হাৰ্ড ৱৰ্ক নকৰে একেবাৰে জিৰ', ইয়াৰ কোনো মূল্য নাই। চ' নিজৰ ৰিভিজনৰ ওপৰতো ডিপেণ্ড কৰে কিমান ৰিভিজন কৰিব। লাইভ ক্লাছ, ৰেকৰ্ডেড ক্লাছ, প্ৰেক্টিছ PDF, ষ্টাডি মেটেৰিয়েল ঢেৰ। অ'কে, ওৱান ষ্টপ সলিউশ্যন বুলি কোৱা হয়। এণ্ড দেন ইফ ইউ আৰ প্ৰিপেয়াৰিং ফৰ টাৰ্গেট যদি আমাৰ আছে ADRE 3.0, বা নতুন কোনোবা ADRE ফিল্ডত বা কম্পিটিটিভ এক্সাম ফিল্ডত নামিছে, যে এইবাৰ কম্পিটিটিভ বা আগন্তুক বছৰত কম্পিটিটিভ এক্সাম দিম মই চাকৰিৰ কাৰণে, এতিয়া ডাইৰেক্টলি এনেকৈ গৈ বহি যাব নোৱাৰে। চোৱা,
কলেজৰ ষ্টাডি কলেজৰ যেটো প্ৰিপাৰেচন বা পঢ়া শুনা আৰু কম্পিটিটিভৰ প্ৰিপাৰেচন দিন ৰাতি ইয়াত দিন আৰু ইয়াত ৰাতি কোনো মিল নাই হয় নাই কি মিল আছে তাতে একো মিল নাই তাত অনলি আমি যেটো আমাৰ কম্পিটিটিভত ম্যাথছ ৰিজনিং ইংলিশ জিকে ওকে ম্যাথছৰ যিকিটা আমি অলৰেডি পাই আহিছো কিন্তু সেই মেথডত সলভ কৰিলে হৈ গ'ল চাৰিজন এক্সাম দি ওলাই যাব এজনে ডিউটি সো সেইটো মেথডত এনসার কৰিলে নহব ট্ৰেডিশনাল মেথডত আমাৰ কম্পিটিটিভ এক্সামৰ ম্যাথছ কৰিলে গুটেই 3 ঘণ্টাত ম্যাথছৰ 25টা কোৱেশ্চন কৰিব নোৱাৰিব ওকে সো তাৰ কাৰণে মেথড বেলেগ হয় মেথডবোৰ শিকিব লাগিব ইমান টাফ নহয় কনসেপ্টৰ ওপৰত মন দিব লাগে ফৰ্মুলা মুখস্থ কৰিব নালাগে ওকে ক'ব নালাগে মই বহুতো দেখিছো ডাইৰেক্টলি আহি কি কৰায় ইউটিউবত এইখিনি ফৰ্মুলা হয় ৰাত্তা মাৰি আহা নেক্সটৰ ক্লাছত শিকাই দিম ৰাইট বহুত আমাৰ অসমৰে বহুত ডাঙৰ ডাঙৰ টিচাৰ আছে ওকে এইখিনি ফৰ্মুলা ৰাত্তা মাৰি আহিব ফৰ্মুলা লিষ্ট দি দিব আৰু আহক এইখিনি ৰাত্তা মাৰি আহিব তাৰ পিছত ক্লাস কৰোৱা হ'ব এটো ম্যাথছৰ টিচাৰ বুলি নকয় তেওঁলোকক ৰাইট মুখস্থ কৰাই ফৰ্মুলা মুখস্থ কৰাই যদি ম্যাথছ শিকাব আহিছে মই এটালৈকে 7টা চেপ্টাৰ কমপ্লিট কৰিছো পেইড বেচত এটাও ফৰ্মুলা দিয়া নাই জিৰো ফৰ্মুলা ওকে তো সেই বস্তুত নফচিব নহলে গোটেই জিন্দগী বৰবাদ হ'ব মুখস্থ বিদ্যাত লাগিলে For what sport the Webb Ellis Trophy awarded? Webb Ellis Trophy কিহত হয়? কাবাডি, নেটবল, পলো, রাগবি. What is the correct answer? Webb Bills ইয়াতে লিখাই আছে. Webb Bills. Okay, রাগবি ফুটবল হয়. Okay, then Beldisol, Calcutta Cup, Webb Ellis Trophy এটা কিটা কিহৰ লগত জড়িত? আমাৰ রাগবি. ফুটবলাৰো টাইপ এটা হয় তাত কেবল লৈ ভাগি থাকে ওকে the term castling is associated with which sport I was wife মই নোটস বনাব টাইম নাপাও আপোনাৰ ভিডিও চাও আৰু কথাখিনি হেডফোনস ইউজ কৰি শুনি থাকো ওয়াও মোহানা very good so what is the correct answer term castling কিহৰ লগত জড়িত chess option B is the correct answer আৰু এই কোৱেশ্চনটো প্ৰায় খুদে যে চেছ খেলটো কত অৰিজিনেট হৈছিল ককচোন কোনে ক'ব পাৰিব আমাৰ চেছ খেলটো দবা খেল বুলি কও অসমীয়া ভাষাত আমি দবা খেলটো অৰিজিনেট কত হৈছিল ইয়াৰ উৎপত্তি কৰ পৰা হয় উৎপত্তি স্থল ইণ্ডিয়াৰে হয় ইয়েস আমাৰ ভাৰতবৰ্ষৰে হয় ইণ্ডিয়া তো মনত ৰাখিব সো কেছলিং কন্ডিশন ফৰ কেছলিং ৰুলস ফৰ কেছলিং চাব পাৰে এইবিলাক টাৰ্মস কিছুমান দিয়া হৈছে Okay, checkmate etu hude pray checkmate kuntu termot use hoy checkmate cellmate okay tano word board the term LBW is related to which sports etu to easy answer board ore dekha pai ase LBW kuntu use hoy cricket yes LBW full form ki hoy kone gobo LBW full form etu to acronym hoy short on likha ase LBW So what is the full form of LBW? The cricket premi hogolo to wrong na hoy etu leg before wicket na leg behind wicket leg before wicket okay very good leg before wicket LBW next okay dong is the currency of which country dong kunkhon dekhor currency hoy Yemen Syria Laos Vietnam ডং কোনখন দেশৰ হয় ডং কাৰ কারেন্সি হয় ভিয়েটনাম yes 100% কারেক্ট আহি আছে ডং কারেন্সি ক্যাপিটাল এটা ইম্পর্টেন্ট টপিক কৈ দিছো মই ক্যাপিটাল আৰু কারেন্সি চাই যাব যদি এতিয়া সব কোনটো টপিকৰ পৰা ডাইৰেক্টলি আহে ক'ব নোৱাৰে কিন্তু কোন কেইটা টপিকৰ এই টপিকৰ পৰা আহিব এটো আমি চাব পাৰি ওকে সো এটো নাহিলে তাতটো আহিব ন সো হেতু টপিক এনেকে চাই যাব ডং The official of Vietnam hoy and Yemen the currency of Yemen is Yemeni rial Syrian pound Laos Lao kip notor nam logote aru eta etu capital country ek number important tar bisot jetu ki boli koy সংসদ okay parliamentor nam dekhor parliamentor nam ki hoy hetu sai jabo important hoy Okay, main খেলটো এটোৰ কাৰণেই হয় ওকে এটা কোৱেশ্চন আমাৰ ভাৰতীয় মুদ্ৰাৰ পৰা দিও ওকে এই ৰূপী সাইনটো কোনে ডিজাইন কৰিছিল এই ৰূপী যেটো টকা যেটো ৰৰ নিচিনা সাইন আছে এটো দেখা পাইছে না এই যেটো
এইটো ডিজাইন কোনে কৰিছিলে এই ৰৰ ডিজাইনটো কোন আছিলে ডিজাইনাৰ কোন আছিলে উদয় কুমাৰ ইয়েছ ভেৰি গুড এইটো কুৱেশ্যন আহে কিন্তু উদয় কুমাৰ ইয়াৰ ডিজাইনাৰ টকাৰ ডিজাইনাৰ চলো নেক্সট দ্য নেশ্যনেল এন্থেম অফ হুইচ কাউন্ট্ৰি ইজ ব্লেডি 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 কোন হয় ব্লেডি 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 এইটো আউট অফ দ্য কনটেক্সট কুৱেশ্যন হয় কিমানটা মনত ৰাখিব তো কাৰ হয় ইজিপ্ট ইষ্টনিয়া কুৱেইট তানজানিয়া ইজিপ্টৰ হয় বুলি কমেণ্ট আহি আছে য়েছ 100% কাৰেক্ট ইজিপ্টৰ হয় এণ্ড ইজিপ্টৰ কেপিটেল কি হয় ৰাইট ইজিপ্টৰ ৰাজধানী চহৰৰ নাম কি প্ৰায় সোধে এক্সামত ইজিপ্টৰ ৰাজধানী চহৰ কি হয় ইজিপ্টত কি আছে গিফ্ট অফ নাইল কায়ৰো য়েছ কায়ৰো চহৰ ৰাইট ভেৰি গুড কায়ৰো চহৰ হৈছে ইজিপ্টৰ ৰাজধানী কায়ৰো Okay, Sejm is the parliament of which country? Netherlands, Romania, Poland, Norway. Sejm. কোনখন দেশৰ এইটো হয় এইটো মই কৈ আছো এইটো টপিক চাই যাব পাৰ্লিয়ামেন্ট ইম্পৰ্টেন্ট হয় এটা টপিক এইকিটা PYQ অলৰেডি অহা কোৱেশ্যন নেদাৰল্যান্ডছ ৰোমানিয়া পোলেণ্ড আহি আছে ইয়েছ পোলেণ্ডে হয় কাৰেক্ট আনসাৰ ওকে নৰৱেৰ কেপিটেল কি হয় কমেন্ট কৰিবচোন বহুবাৰ আহিছে এক্সামত কেপিটেল অফ নৰৱে ওকে সো বেছিভাগ এক্সামত অহা তাৰে ভিতৰত এইকিটা প্ৰায় আহে এটো আফগানিস্তানৰ এখন আছে সৌৰা বুলি কয় ৰাইট আফগানিস্তানৰ যেটো সংসদ ভৱন সৌৰা এটো প্ৰায় এক্সামত কৰিছিলে চাইনাৰ যেটো সংসদ ভৱনৰ নাম হৈছে নেশনাল পিপলছ এছেম্বলি কানাডাৰ পাৰ্লিয়ামেন্ট বুলিয়ে কয় ফ্ৰান্সৰ নেশনাল এছেম্বলি পাকিস্তানৰ নেশনাল এছেম্বলি এণ্ড সিনেট ইণ্ডিয়াৰ সংসদ ভৱন ওকে ৰাছিয়াৰ ডুমা আৰু ফেডাৰেল কাউন্সিল প্ৰায় এটো কোতে যে ডুমা কোনখন দেশৰ সংসদ ভৱনৰ নাম ডায়েট হৈছে জাপানৰ সংসদ ভৱনৰ নাম কংগ্ৰেছৰ ইউএছএৰ হৈছে কংগ্ৰেছ ৰাইট ভুটানৰ হৈছে TSOG থসকডু ওকে সো ইম্পৰ্টেন্ট হয় মনত ৰাখিব এইকিটা অলৰেডি বহু মানে ফ্ৰিকুৱেন্ট কোৱেশ্যন হয় খুদা কোৱেশ্যন by which constitution amendment the 9th schedule was added in the constitution of India 9 নম্বৰ অনুসূচী schedule কোনটো সংশোধনীৰ জৰিয়তে এড কৰা হৈছিল ফাৰ্স্ট সেকেন্ড থাৰ্ড ফোৰ্থ হিন্ট দিও নেকি 1951 ত হৈছিল 9th schedule জুডিশিয়ালৰ লগত জড়িত তো সেই কাৰণে ইম্পৰ্টেন্ট হয় যেটো গুৱাহাটী হাই কোৰ্টৰ লগত জড়িত 1951 ত হৈছিল প্ৰথম সংশোধনী 1951 okay so next okay by which constitution amendment Dogri language along with 3 other were added in the 8th schedule of Indian Constitution of India so Dogri language লগত আৰু তিনিটাৰ ভিতৰত বড় ভাষাও আছে ৰাইট মনত ৰাখিব তিনি ডগৰি বড় তিনিটা আৰু কি আছিল সান্থালি নে কি বেটা আছিল মেইথেলি এই তিনিটা ভাষা চাগে টোটাল 8 নম্বৰ অনুসূচীত এড কৰা হৈছে সো এটো কিমান নম্বৰ এমেন্ডমেন্ট আছে 92 92 ওকে ভেৰি গুড 92 নম্বৰ এমেন্ডমেন্ট এতিয়া আমাৰ 8 স্কেডিউলত কিমানটা অফিচিয়েল ভাষা আছে প্ৰায় খুদে 8 স্কেডিউলত আমাৰ কিমানটা অফিচিয়েল ভাষা আছে এটো ইম্পৰ্টেন্ট কোৱেশ্যন হয় 8 schedule of Indian Constitution কিমানটা অফিচিয়েল ভাষা বুলি ডিক্লেয়াৰ কৰা হৈছে বড়ো ডগৰি সেন্ট্ৰালি মেথলি ভেৰি গুড BDSM yes 22 official languages মনত ৰাখিব ইম্পৰ্টেন্ট হয় এটো খুদে কিন্তু হা খুদে মানে অলৰেডি খুদিছে প্ৰিভিয়াসলি কিমানটা ভাষা আছে অফিচিয়েল ভাষা কেইটা 2003 ওকে so 9th schedule important কিছুমান মনত ৰাখিব first amendment okay then 65th voting age এটো প্ৰায় খুদে voting age যেটো আমাৰ কম কৰা হৈছে voting age আগতে কিমান বছৰ আছিল 21 বছৰ আছিল এতিয়া 18 বছৰ কৰি দিয়া হৈছে এটো কোনটো জৰিয়তে চেঞ্জ কৰা হৈছিল 61st amendment right to property আগৰ right to property আগতে কি আছিল right to property আগতে আমাৰ ফান্ডামেন্টাল ৰাইট আছিল তো এটা লিগ্যাল ৰাইট কৰি দিয়া হৈছে পঞ্চায়ত ৰাজ 73rd amendment সেকুলাৰ আৰু ইন্টিগ্ৰিটি এটো বহু বাৰ খুদিছে
42nd amendment previous GST কেতিয়া ইন্ট্রোডিউস কৰা হৈছিল 101 নম্বৰত ওকে তাৰ পিছত সিন্ধি ল্যাঙ্গুৱেজ 21 লোকসভা সিট 525 545 লৈ 31st amendment ইম্পৰ্টেন্ট হয় মনত ৰাখিব রাইট টু প্রপার্টি তাৰ পিছত এইকেইটা পঞ্চায়ত ৰাজ সেকুলাৰ ইন্টিগ্ৰিটি ষ্টাৰ মাৰ্ক এই আটাইকেইটা ইম্পৰ্টেন্ট হয় GST কেতিয়া ইন্ট্ৰোডিউস কৰা কোনটো এমেন্ডমেন্টৰ জৰিয়তে ইন্ট্ৰোডিউস হৈছিল Nakki is a freshwater lake. It is situated in which Indian state? Nakki Rod hoy. Kunkhonot ase Nakki Road. Nakki Road. Nakki Road. Rajasthan. Yes. Rajasthan. Manipurot amar kunkhon ase Loktok pray hude. Loktok kot ase. Loktok red Manipur. Okay, so important option D is the correct answer Nakki. আৰু গুটেই এইখন পিডিএফ তে পাই যাব গুটেই ষ্টেট ওয়াইজ হেৰিৰ নাম ৰড সমূহৰ নাম ইম্পৰ্টেন্ট okay so largest freshwater lake is Ular Lake right largest brackish water lake Silica Lake largest salt water lake Sambhar Lake Rajasthanot longest lake Bembaran Lake Kerala আছে largest high altitude lake Solamu Lake Sikimot আছে okay আমাৰ অসমত থকা দীপৰ বিল হাফলং লেক এটো আছে আমাৰ অসমতে পৰে ওকে লকটক লেক মণিপুৰত পৰে উমিয়াম লেক এটো কত উমিয়াম কত আছে মেঘালয়ত আছে ওকে ইয়াতে সিলিকা লেক ওড়িশাত পৰিছে হুসেইন সাগৰ লেক তেলেঙ্গানা ওকে পুলিকেট লেক এটো প্ৰায় হৰে পুলিকেট লেক কলৰু লেক এই দুইখন কত আছে তেলেঙ্গানা আমাৰ অন্ধ্ৰ প্ৰদেশত আছে ওকে তাৰপিছত পংয়ং টিসু লেক কত আছে লাডাখ টিসো মৰ্ৰি এটো লাডাখত হয় উলাৰ লেক কাশ্মীৰত আছে ডাল লেক কাশ্মীৰত আছে Sukhna Lake Chandigarh আছে Sambhar Lake এটো আটাইতকৈ লাৰ্জেষ্ট ওয়ান রাইট ইম্পৰ্টেন্ট ৰাজস্থানত আছে পুষ্কৰ লেক ৰাজস্থানত আছে ওকে নাল সৰোবৰ লেক গুজৰাট ওকে লোনাৰ লেক মহাৰাষ্ট্ৰ সালিম আলী এটো প্ৰায় হৰে মহাৰাষ্ট্ৰত আছে বেম্বানাৰ লেক এটো অলপ আগতে দেখালো কেৰালা ওকে তো মনত ৰাখিব প্ৰায় ইম্পৰ্টেন্ট কিটা মই অলৰেডি ৰাউন্ড কৰিছো গুটেখিনি ইম্পৰ্টেন্ট চাই যাব লিখি লব এনেকে এটা সাইডত স্টেটৰ নাম লিখিব এটা সাইডত লেকৰ নাম লিখিব ভেৰি ইম্পৰ্টেন্ট এটা টপিক হয় কোনখন স্টেটত কোনটো লেক আছে কোনটো ৰড আছে আটাইতকৈ ডাঙৰ সৰু আটাইকেইটা ইয়াতে লিখাই আছে ওকে হুইচ Mughal emperor is also known as জিন্দা পীৰ ৰাইট মই কৈছিলো হেদিনাই খুদিব বুলি সব পিআই কোড অলৰেডি আহিছে জিন্দাপুৰ বুলি কোনে কৈছিল নিজকে আকবৰে কৈছিল ঔৰংজেবে কৈছিল শাহজাহানে কৈছিল বাহাদুৰ শাহ জাফৰে কৈছিল জিন্দা পীৰ 100% কারেক্ট আনসার আহিব লাগে ইয়াতে টু এতিয়া এটাও ৰং হ'ব নালাগে কাৰো ৰং হ'ব নালাগে এটা কমন মিস্টেক কৰিলে তো কম্পিটিশনৰ পৰা এনেই বাহিৰ হৈ যাব ঔৰংজেব yes ঔৰংজেব ইজ দা কারেক্ট আনসার জিন্দা পীৰ লাখবক্স কোন আছিল লাখবক্স মানে বহুত দয়ালু বুলি কোৱা হৈছে এটাক লাখবক্স কোন আছিল আলমগীৰ বুলি কয় yes previously আমি ডিসকাস কৰিছো আলমগীৰ জিন্দা পীৰ ঔৰংজেব আছিল লাখবক্স কোন আছিল কুতুবউদ্দিন আইবাক আছিল লাখবক্স কুতুবউদ্দিন আইবাক লাখবক্স next okay so Mughal emperor দিয়া আছে ইয়ৰ ফ্যামিলি ট্রি আমি কেনেকে মনত ৰাখো বাদশাহ বুলি শব্দটোৰে মনত ৰাখো হয় নাই বাদশাহ BHAJS বাদশাহ রাইট বাবৰৰ পুতেক হুমায়ুনৰ পুতেক আকবৰৰ পুতেক জাহাংগীৰৰ পুতেক শাহজাহানৰ পুতেক ঔৰংজেব সো টোটাল এনেকে মনত ৰাখিব পাৰে হিয়তৰ ক্ৰনোলজি খুদে ডাইৰেক্টলি খুদি দিব যে জাহাংগীৰ কাৰ পুতেক হয় তো তেতিয়া কনফিউজন ক্ৰিয়েট হৈ যায় শব্দটো মনত ৰাখিব বাদশাহ BHAJS বাদশাহ ওকে यस দিল্লী সালতানাত আমাৰ পাঁচটা দিল্লী সালতানাত কেইটা আছে পাঁচটা ডাইনেষ্টি মিলি এটা দিল্লী সালতানাত দিল্লী সুলতানি হৈছিল তাতে কেইটা আছিল পাঁচটা আছিল কেনেকে মনত ৰাখিছিল SKTSL বুলি মনত ৰাখিবলৈ দিছিল ৰাইট SKTSL শৰ্টত অলৰেডি কৰোৱা হয় ব্ল্যাক SKTSL
right? So কোৱা এছৰ পৰা স্লেভ, right? খিলজি, তুগলক, সৈয়দ, লোধি, টোটেল এই পাঁচটা মিলি দিল্লী সালতানাত হৈছিল, দিল্লী সালতানাত। ওকে, সো পাঁচটা মিলি দিল্লী সালতানাত। ওকে, নেক্সট ইজ থার্মান, থার্মান কি হয়? থার্মান সানমুগটাৰেয়ান, ইমান দীঘলীয়া নাম মুখতে লাগি আছে। ওকে, ইজ দ্য প্ৰেচিডেণ্ট অফ, এতিয়া আৰু এটা ইম্পৰ্টেণ্ট টপিক কৈ আছোঁ, নিউলি এপইণ্টেড প্ৰেচিডেণ্ট চাই যাব, 2-3 বছৰৰ ভিতৰত যিমান নতুন প্ৰেচিডেণ্ট আৰু প্ৰাইম মিনিষ্টাৰ হৈছে এক্সামত যোৱাৰ আগতে চাই যাব, আৰু বাকী বেচত থাকিলেতো টেনশ্যন ল'ব নালাগে, মই কৰাই দিম। মৰিচিয়াছ, মালদ্বীপছ কোনখনৰ আছিলে? ছিংগাপুৰত আছিলে, ছিংগাপুৰৰ আছিলে থাৰ্মান। ছিংগাপুৰ আহিছে। ইণ্ডোনেছিয়া, ইণ্ডোনেছিয়া ক'ত? Singapore is the correct answer. Okay, so option C is the correct answer, Singapore. इंडोनेशियार प्रेसिडेंट कौन आसिल कोआ तेंते जदि अब बात छेड़ी है तो आगे भी जाएगी, बताओ फिर इंडोनेशियार प्रेसिडेंट कौन है? इंडोनेशियार प्रेसिडेंट, इंडोनेशियार प्रेसिडेंट कौन है? बात छेड़ी है तो आगे भी जाएगा, हाँ ना? ओके, সুবিয়ান্তো, হে প্ৰভু এনেকৈ মনত ৰাখিবলৈ দিছিল নাই? হে প্ৰভু, প্ৰভাৱ সুবিয়ান্তো এনেকৈ কি আছিল? ৰাইট, পিডি প্ৰভাৱ সুবিয়ান্তো, হে প্ৰভু বুলি মনত ৰাখিবলৈ দিছিল নাই? হে প্ৰভু কি কি কুৱেশ্যন সোধে বোলে, এনেকৈ মনত ৰাখিব দিছিলোঁ, কৰাইছিলোঁ, মনত আছে? দ্য ইনকামবেণ্ট চিফ জাষ্টিছ অফ ইণ্ডিয়া অনাৰেবল ডক্টৰ জাষ্টিছ DY Chandrachud will demit office on November 10, 2024. Going by the rules of seniority, who is expected to succeed him? তাৰমানে সিম্পল ভাষাত ক'ব গ'লে এই ইমান দীঘলীয়া কুৱেশ্যনটোৰ অৰ্থ হৈছে যে DY Chandrachud, জাষ্টিছ DY Chandrachudৰ পিছত চিফ জাষ্টিছ কোন হৈছিলে? DY Chandrachudৰ পিছত চিফ জাষ্টিছ কোন হৈছিলে? সঞ্জীৱ খান্না হৈছিলে, ৰাইট? DY Chandrachudৰ পিছত যিজন নেক্সট হৈছিলে জাষ্টিছ সঞ্জীৱ খান্না হৈছিলে, আৰু বৰ্তমান জাষ্টিছ খান্নাৰ পিছত এতিয়া এট প্ৰেজেণ্ট এইজন আমাৰ CJI হয়, জাষ্টিছ ভূষণ গাৱাই, ৰাইট? ভূষণ গাৱাই বিয়াৰ বৰ্তমান। চ' ইয়াৰ আগতে, তেওঁৰ আগতে সঞ্জীৱ কুমাৰ আছিলে জাষ্টিছ, ইয়াৰ আগতে জাষ্টিছ DY Chandrachud, মনত ৰাখিব, ইম্পৰ্টেণ্ট হয়। Who served as the first Chief Justice of Assam High Court? Assam High Court আৰু Guwahati High Court same হ'ব, so what is the correct answer? প্ৰথম কোন আছিলে? RF, yes, RF Lodge is the correct answer. The popular question, right? Quote, for fools rush in where angels fear to tread is attributed to whom? A statement to কাৰ আছিলে? A quote to কাৰ আছিলে? For fools rush in where angels fear to tread, য'ত মূৰ্খ যায় তাত এঞ্জেল সমূহ নাযায়, এইটোৱে বুজাব বিচাৰিছে, ক্ৰিটিচিজম আছিলে এটা। কাৰ আছিলে এইটো? For fools rush in where angels fear to tread. So option A, Alexander Pope. Yes, your statement right. Okay. Okay, MS Word is an example of, MS Word কি হয়? Okay, so an operating system হয়, PYQ question হয়, an application software হয়, processing device হয়, an input device হয়। MS Word কি হয়? এটা software হয়, MS software and application software, simple. A computer cannot boot if it doesn't have the, এটা কম্পিউটাৰ এটা বুট হ'ব নোৱাৰে যদি ওপেনিঙত বুট বুলি কোৱা, যেটো যেতিয়া আমি কম্পিউটাৰ এটা ষ্টাৰ্ট কৰাৰ লগে লগে এইটো স্ক্ৰীন লোড হৈ থাকে, বুটিং বুলি কোৱা হয়। এই কুৱেশ্যনটোও বনাইছিলে SSC, যেতিয়া কুৱেশ্যন ষ্টাৰ্ট হয় আৰু চাৰ্কেলটো ঘূৰি থাকে, ইয়াক কি বুলি কোৱা হয়? তো কি নহ'লে আমি খুলিব নোৱাৰি, ইয়াৰ ওপেন হ'ব নহ'ব, কম্পিউটাৰ কেনট বুট, তো অপাৰেটিং চিষ্টেম নহ'লে ওপেনেই নহ'ব। অপশ্যন C is the correct answer. OS,
dash is the process of dividing the disks into tracks and sectors. So এটা ডিস্কক ট্র্যাকস আৰু সেক্টৰস দুই ভাগ মানে ভাগ কৰা ফাৰ্দাৰ ডিভাইড কৰা ইয়াক কি বুলি কোৱা হয় ট্ৰেকিং ফৰমেটিং ক্ৰেশিং এলটিং This is the process of dividing the disks into the tracks and sectors. কি বুলি কোৱা হয় ইয়াক ট্ৰেকিং নহব ফৰমেটিং okay option B is the correct answer formatting Dash are the attempts by the individuals to obtain confidential information from you by falsifying their identity. So, yak ki boli koa hoy. Dash are the attempts by individual, right? Obtaining confidential information from you. So, eta nijor pora ba beleg hisabe heri kori belegor pora identity bur churi kora ba information bur churi kora. Yak ki boli koa hoy. Phishing boli koa hoy. Yes, phishing no hoy phishing. PHI phishing. Next, okay, the hardware device that converts digital information from your computer into analog signals that can transmit over wires and vice versa. So, যেটো আমাৰ কম্পিউটাৰ সিগনেল আছে হেতু ডিজিটালৰ পৰা এনালগ আকৌ এনালগৰ পৰা ডিজিটাল সিগনেললৈ কনভাৰ্ট কৰে ফৰ আমাৰ ট্ৰান্সমিট হ'লে এটা ঠাইৰ পৰা যেনে ইয়াৰ পৰা প্ৰথমত এই বস্তুবোৰ মই ইয়াত আছো এটো কেনেকৈ হৈ আছে এই বস্তুটো প্ৰথমত ডিজিটাল হৈ আছে ডিজিটাইড হৈ আছে তাৰপিছত আকৌ ইয়াক কি কৰি আছে আকৌ এনালগ সিগনেল বনাই দিছে এনালগ সিগনেল বনাই পঠিয়াইছে সো এইটো কোনে কৰি আছে মডেম অপচন সি ইজ দ্য কারেক্ট আনসার মডেম সি ইজ দ্য yes modem okay digital signal modulation ইয়াক এনালগ সিগনেল কৰি দিয়া হয় আকৌ ৰিসিভ হয় ইয়াতে তাতে গৈ আমাৰ মোৰ ইয়াৰ পৰা গৈ আছে right সার্ভাৰত গৈ আছে এজ এ এনালগ সিগনেল সার্ভাৰৰ পৰা আকৌ জুনে চাই আছে তেওঁলোকৰ মোবাইলত এনালগ সিগনেল আহি সোমাই আছে তো মোবাইলত থকা মডেমে আকৌ এনালগ সিগনেলটো ডিজিটাল সিগনেললৈ কনভাৰ্ট কৰি দেখুৱাই আছে ওকে সো এই ইমানখিনি প্ৰসেস উইদিন এ fraction of second হৈ আছে next okay what is the full form of BIOS কি হয় yes these are the previous year question full form of BIOS basic input output system yes option B basic input output system is BIOS okay so BIOS basic input output system okay dash is not a storage device color konto storage device nohoy boli kodise is not iPod pen drives linux flash disk konto nohoy input device nohoy boli koise so what is the correct answer linux nohoy etu eta operating system hoy os hoy jena amar windows 10 windows 11 or nisina eta operating system hoy linux in internet what is the full form of TCP TCP er full form ki hoy internet or TCP what is the full form of TCP transfer control protocol transmission control protocol transfer control program transmission control program batao answer kya hoga jara iska option C seat ki ase transmission control program option B ahi ase okay so etu homework question rakha jay niki eta jota question homework rakhibo lage okay so homework kenake rakhibo answer already ahi ase so option D program etu spelling e wrong hoy ase etu kenake hobo okay protocol etu last sage how many kb is equal to 1 gb 1 gb kiman kb ase kiman kb 1 gb kiman kb ase answer koribo sai city answer koribo easy question hoy kintu confusion kori dibo batao jara 1 gb kiman kb ase so maximum e wrong korise easy jane etu right so 1 gb ki hoy 1 gb equal to 1024 MB hoy 24 MB ইয়াত কিহত কৰিছে KB ত কৰিছে তাৰ মানে 1 MB আকৌ 1024 KB হ'ব তো যি সকলে 1024 1024 কৰিছে তেওঁলোকৰ কারেক্ট আনসার 1024 1024
অপশন সি 1024 into 1024 ओके ए कोने कोने কৰিছিলে जरा एक बार हाथ उठाना ऊपर ओके so 1 GB equal to 1024 into 1024 चलो नेक्स्ट ओके इट वाज द लास्ट तो এইটো এইকেইটা লাষ্টে আছিলে एंड গোটে ক্লাস আমাৰ সমাপ্ত হল কেনে লাগিছে ভাল লাগিছে মজা আয়া কি নাই बताओ नेक्स्ट অহাকালি আকৌ 10 বজাত লগ পাম সকলোক টিল দেন প্ৰিপাৰেচন কৰি থাকক আৰু যদি নোটছৰ কাৰণে বিচাৰিবৰ সময় নাই বা কোৱা পঢ়িম ডাউটত আছে এটা নিজে কৰিব পাৰিলেটো ধুনিয়া এটা যদি কাৰোবাৰ গাইডেন্সত এটা গাইডেন্স নিশ্চয় পাব এটো কি মানে এটা 5th ইয়ার্স 5 বছৰ চলি আছে এই ফিল্ডত তো কেতিয়া কোৱেশ্চন চাই কৈ দিব পাৰো আমি কোনটো কোৱেশ্চন এক্সামত আহে কোনটো এক কোৱেশ্চন এক্সামত নাহে ওকে যদি গাইডেন্সত আহিব মন আছে আহি যাব পাৰে আমি তাতে ইয়াতে আহিলে এটাই কাম আপোনালোকৰ অনলি স্টাডি ক্লাস চোৱা নোটস বনোৱা বা নোটস প্ৰিন্ট কৰি লোৱা যি হিচাপত কৰিব পাৰে নিজৰ ইচ্ছামতে আকৌ ৰিভিজন ওকে ৰিভিজন এন্ড প্ৰেক্টিস চাৰিটা কাম বাকি একো কৰিব নালাগে ক্লাস চাব লাগে নোটস বনাব লাগে প্ৰেক্টিস কৰিব লাগে ৰিভিজন কৰিব লাগে আৰু প্ৰেক্টিসৰ কাৰণে পিডিএফ আমি নিজে দিও বেলেগৰ পৰা আকৌ কৰব বিচাৰি ফুৰিব কোনটো কিতাপ চাম আৰু এটা কিতাপত গুটেখিনি কেতিয়াও নাপায় ओके सो আকৌ কত বিচাৰি ফুৰিব সো আটাইবোৰ দায়িত্ব আমি নিজে লৈ লও যেতিয়া এটা আমি কোর্স দিও যেনেকৈ আমি অসম পুলিচত সিলেকশন দিয়াইছিলো এবাৰ আমাৰ টাৰ্গেট হৈছে JAA নেক্সট টাৰ্গেট হবে ADRE 3.0 লগতে ADRE 3.0 অলৰেডি ক্লাसेस চলি আছে সো বেস্ট হবে এতিয়াৰ পৰা জয়েন কৰা পাৰ ডে দুটাকে ক্লাস ইয়াতো পাৰ ডে দুটাকে ক্লাস ओके सो বাকি খবৰ খাতি কেনে সকলো এবাৰ নিজৰ খবৰ খাতি কৈ যাব এন্ড দেন উই আৰ এন্ডিং দ্য ক্লাস আৰু शांति आज कारण समाप्त क्लास का पीडीएफ फ्री में मिलेगा क्या हाँ मिल जाएगा ऐप परीक्षा मित्र ऐप इंस्टॉल कर लो ओके पीडीएफ कारण प्रीवियस क्लासर पीडीएफ किटा अटैच हुआ ना मैं एक्चुअली समय मिलाबई পৰা নাই अटैच কৰিবলৈ अटैच কৰাই দিম দিয়ক যিমান প্ৰিভিয়াস হৈ গৈছে এটো এপতেই পাই যাব পৰীক্ষা মিত্ৰ এপ ইনষ্টল সৰি পৰীক্ষা মিত্ৰ এপ ইনষ্টল কৰি লব তাতে দেখা পাব এটা ওয়াইটি ক্লাস পিডিএফ বুলি তো তাতে ক্লিক কৰিলে প্ৰিভিয়াস ইয়াৰৰ ক্লাসৰ পিডিএফ পাই যাব যদি বাকি এপ ইউজ কৰিলে কিবা অসুবিধা পাইছে কিবা বিচাৰি পোৱা নাই তেনেহলে এটো ফোন নম্বৰ আছে ওকে ইয়াতে ফোন কৰিলে বা মেসেজ কৰিলেই হল 9901578812 যদি কোৰ্সৰ প্ৰতিও কিবা ডাউট আছে ইয়াতে অ্যাসিস্ট পাই যাব বা পাৰচেজ কৰোতে কিবা অসুবিধা পাইছে তেনেহলে ইয়াতে অ্যাসিস্টেন্স ধুনিয়াকে পাই যাব কেনেকৈ পাৰচেজ কৰিব লাগে ओके सो थैंक यू एवरीवन एंड क्लास ইয়াতে সামৰিছো আকৌ অহাকালি লগ পাম টিল দেন যদি এই চেনেলটো প্ৰথমবাৰৰ বাবে আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখি দিব পাৰে এনে ধৰণৰ ক্লাছৰ বাবে যাতে আগন্তুক ক্লাছবোৰ মিছ নহয় এন্ড পিডিএফৰ কাৰণে পৰীক্ষা মিত্ৰ এপ ইনষ্টল কৰি লব কেৱল পিডিএফ বুলি নহয় তাত কিছুমান ফ্ৰী মক টেষ্টও আছে সেইকেইটা ট্ৰাই কৰিব পাৰে ফ্ৰী কিছুমান মেথছৰ ক্লাছও আছে এপত কেনে ধৰণৰ ক্লাছ হয় তাৰো এটা আইডিয়া ল'ব পাৰে বা যদি মন আছে জে বেটৰ গৈ ডেমো ভিডিও কিটা চাও ডেমো ভিডিও কিটাও চাব পাৰে एक्सप्लोर करक PYQ दिया আছে प्रीवियस बहुत पीडीएफ धुनिया के दिया আছে बहुत বস্তু ধুনিয়া के এপত পৰি আছে সেইবিলাক এক্সপ্লোৰ কৰক এক্সামত যথেষ্ট সহায় কৰিব ओके सो थैंक यू एवरीवन शुभरात्रि जय असम जय हिंद एंड गुड बाय फॉर नाउ